নমস্কাৰ মই ধৰিত্ৰী বৰখা আপোনালোকে চাই আছে সত্য আপুনি নিশ্চয় মোবাইল ফোন ব্যৱহাৰ কৰে হয়তো আপুনি আমাৰ এই খবৰটো আপোনাৰ মোবাইলটোতে চাই আছে আৰু প্ৰায় সংখ্যকৰ হাতত এতিয়া মোবাইল দেখিবলৈ পোৱা যায় সকলোৰে মোবাইল আছে গতিকে আপোনাৰ যিহেতু মোবাইল আছে গতিকে এই খবৰটো আপোনাৰ বাবে অত্যন্ত জৰুৰী মোবাইল ফোন ব্যৱহাৰকাৰীৰ বাবে চৰকাৰে লৈছে কঠোৰ পদক্ষেপ কি কঠোৰ পদক্ষেপ লৈছে সেই কথাকে জনাবলৈ চেষ্টা কৰিম বিশেষকৈ চিম কাৰ্ডক লৈ চৰকাৰে এই কঠোৰ পদক্ষেপ লৈছে চৰকাৰৰ এই পদক্ষেপৰ পৰা জিঅ' এয়াৰটেল ভোডাফোন বি এছ এন এল কোনো সাৰি যাব নোৱাৰিব 1,70,00,000 চিম কাৰ্ড বন্ধ কৰিবলৈ সাজু হৈছে টেলিকম অথৰিটিয়ে ভুৱা তথ্য পাতি দি যিসকলে চিম কাৰ্ড লৈছিল সেইসকলৰ চিম কাৰ্ড বন্ধ কৰা হ'ব চৰকাৰৰ তৰফৰ পৰা কঠোৰ পদক্ষেপ লোৱা হৈছে আৰু টেলিকম অথৰিটিলৈ বহু অভিযোগ গৈছে ইতিমধ্যে আৰু বহু ব্যক্তিয়ে ভুৱা নথি পত্ৰৰে চিম কাৰ্ড লৈছে আৰু বিভিন্ন ধৰণৰ অপৰাধমূলক কাম কাজ কৰি আহিছে আৰু যাৰ বাবে এই সিদ্ধান্ত ল'বলৈ বাধ্য হৈছে কেন্দ্ৰীয় চৰকাৰে আৰু এই বৰ্ষতে প্ৰায় 45,00,000 ভুৱা আন্তঃৰাষ্ট্ৰীয় ফোন কল অহাত বাধা দিছে টেলিকম অথৰিটিয়ে আৰু মোবাইল নম্বৰে সংযোগ থকা 11,00,000 পেমেণ্ট ৱালেট বন্ধ কৰিছে ইতিমধ্যে চৰকাৰে আৰু প্ৰথম অৱস্থাতেই সেইসমূহ চিম ব্লক কৰা হ'ব যিবোৰ নম্বৰৰ পৰা ভুৱা বিজ্ঞাপন আৰু মেছেজ যায় আৰু ইয়াৰ পূৰ্বেও চৰকাৰে প্ৰায় 77,00,000 লোকৰ মোবাইল সংযোগ বিচ্ছিন্ন কৰিছিল আৰু চাইবাৰ অপৰাধৰ বাবে প্ৰায় 3,00,000 মোবাইল ফোন বন্ধ কৰি দিছিল আৰু এতিয়ালৈকে চৰকাৰে চুৰি হোৱা 21,00,000 মোবাইল ফোনৰ ভিতৰত 12,00,000 মোবাইল ফোন উদ্ধাৰ কৰিছে আৰু ভুৱা নথি পত্ৰৰে চিম কাৰ্ড লোৱা আৰু সেই নম্বৰেৰে বেংকৰ একাউণ্ট খোলা 11,00,000 বেংক একাউণ্টো এতিয়া ফ্ৰীজ কৰিছে চৰকাৰে বন্ধ কৰি দিছে 11,00,000 হোৱাটছএপ একাউণ্ট ভুৱা চিম কাৰ্ডৰ বিৰুদ্ধে প্ৰায় 365খন FIR এতিয়ালৈকে ৰুজু কৰা হৈছে পুনৰবাৰ জনাইছোঁ 365খন FIR এতিয়ালৈকে ৰুজু কৰা হৈছে বিভিন্ন ধৰণৰ ঘটনা সংঘটিত হৈছে তাৰ ফলতেই এই গোচৰ বা FIR ৰুজু কৰা হৈছে আৰু আপোনাৰ নথি পত্ৰ ব্যৱহাৰ কৰিও আপোনাৰ নামতো আন কোনোবাই চিম কাৰ্ড ল'ব পাৰে আৰু তাৰ বাবে চৰকাৰে মুকলি কৰিছে এটা পৰ্টেল tefco.sansarsathi.gov.in এই পৰ্টেলত গৈ আপোনাৰ নামত কোনোবাই চিম লৈছে নেকি আপুনি চাব পাৰিব গতিকে আপুনি অতি শীঘ্ৰে এই কামটো কৰক আমাৰ ৰাজ্যতো যেতিয়াই চাইবাৰ অপৰাধৰ লগত জড়িত ব্যক্তিক গ্ৰেপ্তাৰ কৰা হয় তেতিয়াই বহু চিম কাৰ্ড উদ্ধাৰ হোৱাৰ খবৰ আহে আৰু এজন ব্যক্তিয়ে ক'ৰ পৰা এই চিম কাৰ্ডসমূহ লয় তাৰ কোনো সঠিক তথ্য নাথাকে আৰু চৰকাৰৰ এতিয়া এই পদক্ষেপে এক সংস্কাৰ আনিব বুলি আশা কৰিছে দেশৰ জনতাই গতিকে এই যি কঠোৰ পদক্ষেপ চৰকাৰে গ্ৰহণ কৰিছে এই কঠোৰ পদক্ষেপক লৈ আপুনি কিভাৱে আপোনাৰ মতামত আমাক জনাব পাৰিব কমেণ্ট ছেকশ্যন খোলা আছে আৰু ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ।